বড়ো শান্তি চুক্তি সম্পন্ন হোৱাৰ পিছতে পুনৰ চৰ্চালৈ আহিছে আলফা চৰকাৰৰ আলোচনাৰ প্ৰসংগ। চলিত বৰ্ষৰ বিহুৰ সময়তে আলফা সেনাধ্যক্ষ পৰেশ বৰুৱা মূলকুটিলৈ উভতি অহাৰ খবৰ, ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনী আউটলুক ইণ্ডিয়াত প্ৰকাশ হোৱাৰ পিছতে সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ইফালে আলোচনীখনত 2018 বৰ্ষৰ এপ্ৰিল মাহতে নিৰুদ্দেশ হোৱা প্ৰাক্তন ৰাজ্যিক ফুটবলাৰ আলফা চৰকাৰৰ আলোচনাৰ বাবে গঠিত পি চি চিৰ সদস্য ৰেৱতী ফুকন সম্পৰ্কেও প্ৰকাশ পাইছিল কিছু তথ্য। আলফা সেনাধ্যক্ষ পৰেশ বৰুৱাৰ বাল্যবন্ধু ৰেৱতী ফুকনৰ মধ্যস্থতাতে চলিত বৰ্ষৰ বহাগ বিহুত আলফা সেনাধ্যক্ষগৰাকী আলোচনালৈ আহিব বুলি আলোচনীখনত প্ৰকাশ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰেৱতী ফুকনৰ পুত্ৰ কৌশিক ফুকনে। যোৱা দুবছৰৰ পৰা আমি দেউতাৰ সন্ধান বিচাৰি আছোঁ আৰু বিভিন্ন ধৰণৰ বাতৰিৰ জৰিয়তে আমি শুনিবলৈ পাইছিলোঁ যে তেখেতৰ মৃত্যু হৈছে বা তেখেতে মানে বা আলফা স্বাধীনত তেখেতে সাধাৰণ সম্পাদকৰ ৰোল হেৰি কৰিছে, কিন্তু আমাৰ অন্তৰে এইবিলাক কথা মনা নাছিলে। আমি জানিছিলোঁ যে তেখেত মানুহজন জীৱিত আছে। বিভিন্ন সময়ত নিৰুদ্দিষ্ট ৰেৱতী ফুকনৰ মৃত্যু হোৱা বুলি খবৰ ওলোৱাৰ মাজতে আলোচনীখনে প্ৰকাশিত বাতৰিয়ে পৰিয়ালক উৎফুল্লিত কৰাৰ কথা সংবাদ মাধ্যমত অৱগত কৰে পুত্ৰ কৌশিক ফুকনে। এই নতুন বাতৰি যি শুনিছোঁ তেখেতৰ মানে শান্তি আলোচনাত মানে যি ধৰণে জড়িত আছে আৰু ইণ্ডিয়ান ইণ্টেলিজেন্সৰ লগত আছে, এইটো শুনি আমি পৰিয়ালে বৰ সুখী হৈছোঁ। ইফালে বিহুৰ প্ৰাক্তন মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমবাসীক উপহাৰ দিব বুলি কৰা মন্তব্য সঁচা হওক বুলি মন্তব্য কৰি চৰকাৰকো ধন্যবাদ জনাই ৰেৱতী ফুকনৰ পুত্ৰ কৌশিক ফুকনে। আৰু আশা কৰিছোঁ যি ধৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি ধৰণে অসমৰ আয়োজক আৰু উপহাৰ দিম বুলি যিটো কৈছে এইটো যেন মানে কথাটো সঁচা হওক আৰু আমি চৰকাৰকো ধন্যবাদ জনাইছোঁ। সেইকাৰণে আশা কৰিছোঁ যে অতি সোনকালে তেখেতক দেখা পাওঁ। তিনিচুকীয়াৰ পৰা অজয় গাৰ্গ ৰিপৰ্ট, তিনিচুকীয়া টাইমছ।